কেতিয়াবা হিয়াখন ভাঙে, কথাত কথা লাগিলে সেই হিয়া জোৰাও লাগে। চাকরি করব নেকি বা আপনি চাকরির ইন্টারভিউ দি আছে নেকি? আপনি যে চাকরিয়ে নহক, আপনার মাস্টার ডক্টর আপনার যে চাকরিয়ে নহক, আপনি যে চাকরিয়ে করব নিবিচার, আমার অসম সরকারের হোক বা আপনার রাজ্য সেন্ট্রাল সরকারের হোক, যে কোনো চাকরি যদি আপনি করব বিচাৰে, আপনার কারণে এটা সন্মুখত ডাঙর এটা মানে ব্রেকিং নিউজ আহি আছে, যেটো নেকি আপনার লাইফ চেঞ্জ করে দিব। আপনি ভাবিব, 10 বার ভাবিলে বাধ্য হব যে মই চাকরি করিম নে নকৰিম। বন্ধু বান্ধৱীসকল, এই নিউজ টো কি, ইয়াৰ বিষয়ত মই আলোচনা কৰিম। মই শ্ৰীপাদী গৈ আপোনালোকে চাই আছে টিকে মাইন, আহক আৰম্ভ কৰোঁ আজি ভিডিঅ'। বন্ধু বান্ধৱীসকল, চৰকাৰ আহিবৰ পৰা নতুন নতুন নীতি আমাৰ কাৰণে উলিয়াই আনি আছে। তেওঁলোকে প্ৰথমত কৈছিলে যে আমাৰ নিবনুৱা সমস্যাটো সমাধান কৰিব, কিন্তু বন্ধু বান্ধৱীসকল, যিবোৰ নীতি লৈ আহিছে আমাৰ কাৰণে, তেনেক্ষেত্ৰত নিবনুৱা সমস্যা সমাধান হোৱাতকৈ নিবনুৱা সমস্যা বেছিকৈ বাঢ়িবহে। বন্ধু বান্ধৱীসকল, আপুনি যদি এজন ডক্টৰ, আপুনি এজনী যদি ইঞ্জিনিয়াৰ, আপুনি এজন যদি কৰিম বুলি ভাবি আছে মাষ্টৰ, তেন্তে আপোনাৰ কাৰণে এটা ডাঙৰ সমস্যা হ'ব। কিয়নো এই চৰকাৰসমূহে জনায় যে আমাৰ ভাৰতবৰ্ষত বৰ্তমান প্ৰায় 60,000ৰো অধিক প্ৰায় সেনাবাহিনী পদ খালী আছে, যিবোৰত নেকি সেনাবাহিনী নিযুক্তি দিবলৈ মানুহ নাই। যাৰ বাবে কি কৰিব, আপুনি যিকোনো যদি চাকৰি কৰিব বিচাৰে, তাৰ আগত অতি কমেও 5 বছৰ আপুনি সেনাবাহিনীত নিযুক্তি হ'ব লাগিব। অৰ্থাৎ যদি আপুনি মাষ্টাৰ কৰিম বুলি ভাবিছে, আপুনি শিক্ষা অৰ্হতাৰ লগতে আপুনি দৌৰ, হাই জাম্প, লং জাম্প ইত্যাদিৰ লগতে আপুনি জড়িত থাকিব লাগিব। আৰু এই সকলোবোৰতে পাছ কৰি আপুনি প্ৰথমতে সেনাবাহিনীত নিযুক্তি হ'ব লাগিব, তাৰপিছতে আপুনি আপোনাৰ মনৰ পচন্দৰ চাকৰি কৰিব পাৰিব। বন্ধু বান্ধৱীসকল, ইয়াৰ আগতো এটা নিউজ ওলাই গ'ল, বন্ধু বান্ধৱীসকল, এইটো তেওঁলোকে কাৰ্যকৰী কৰিলে, যদি আপোনাৰ ঘৰত যদি 2জন সন্তান থাকে, তাতকৈ যদি অধিক হৈ যায়, তেন্তে আপুনি চাকৰি নাপায়, তাৰ চাকৰিৰ পৰা আপুনি বঞ্চিত হ'ব। গতিকে বন্ধু বান্ধৱীসকল, আপোনাৰ যদি পুত্ৰক আপুনি চাকৰি দিম বুলি ভাবি আছে, বৰ্তমান যদি আপোনাৰ 2জন সন্তান আছে, তেন্তে আৰু 3জনৰ কথা যদি ভাবি আছে, বন্ধু বান্ধৱীসকল, আজিয়েই টুপি পিন্ধিবলৈ আৰম্ভ কৰক। বন্ধু বান্ধৱীসকল, এনে ক্ষেত্ৰত এতিয়া নেক্সট নিউজটো হৈছে ডাঙৰ এটা নিউজ, এইটো বাৰু অলপ মানিবলগীয়া নিউজেই, যি কি নহওক আমাৰ ক্ষেত্ৰত আমাৰ বংশবৃদ্ধিটো কমাবৰ কাৰণে কাম কৰিছে, কিন্তু বৰ্তমান যিটো নিউজ লৈ আহিছে বন্ধু বান্ধৱীসকল, সেই নিউজটো হৈছে যে কোনো মানুহে যদি চাকৰি নিযুক্তি হ'বলৈ হয়, চেণ্ট্ৰেল চৰকাৰী চাকৰিয়ে হওক বা আমাৰ ৰাজ্য চৰকাৰী চাকৰিয়ে হওক, তাৰ আগত অতি কমে 5 বছৰ সেনাবাহিনীত নিযুক্তি হ'ব লাগিব। বন্ধু বান্ধৱীসকল, আপুনি ডক্টৰ কৰিম বুলি ভাবি আছে, যদি ডক্টৰ কৰিবৰ কাৰণে আপুনি যদি আপোনাৰ পেট বহাই আছে, আপুনি যদি বিভিন্ন ধৰণৰ বস্তু খাই আপোনাৰ চৰ্বি বহাই আছে, বন্ধু বান্ধৱীসকল, আপুনি আজিৰ পৰাই দৌৰিবলৈ আৰম্ভ কৰক, আপুনি আজিৰ পৰাই আপুনি হাৰ্ড ৱৰ্ক কৰিবলৈ আৰম্ভ কৰক। কিয়নো বন্ধু বান্ধৱীসকল, এইটো যিটো নীতি, সেইটো বৰ্তমানলৈকে কাৰ্যকৰী হোৱা নাই, কিন্তু এই নীতিটো বন্ধু বান্ধৱীসকল প্ৰধানমন্ত্ৰীলৈ পঠিওৱা হৈছে, আৰু প্ৰধানমন্ত্ৰীৰ কথাটো আপোনালোকে জানে, তেওঁ দেশ বদলি কৰি দিব, তেওঁ কোন সময়ত কি হাতত লৈ লৈ এইটো ক'ব নোৱাৰে, গতিকে অনাগত দিনত তেওঁ আমাৰ মানুহৰ পিঠিত পাংখা লগাই উৰাই দিবও পাৰে। গতিকে বন্ধু বান্ধৱীসকল, এই যিটো নেকি তেওঁৰ হাতলৈ নীতি গৈছে, সেইটো যে তেওঁ কাৰ্যকৰী নকৰিব তাৰ কোনো মানা নাই। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে যদি চাকৰি কৰিম ভাবিছে, তেন্তে আপুনি আজিৰ পৰাই ষ্টাৰ্ট কৰক দৌৰিবলৈ, আজিৰ পৰাই ষ্টাৰ্ট কৰক আপুনি হাই জাম্প, লং জাম্প আদি খেলিবলৈ। গতিকে এনেবোৰ কৰিলেহে আপুনি সেনাবাহিনী নিযুক্তি পাব, আৰু সেনাবাহিনী নিযুক্তি পালেহে অতি কমেও 5 বছৰ আপুনি যিকোনো চাকৰি কৰিব পাৰিব। এতিয়া বন্ধু বান্ধৱীসকল, সেইটো বাৰু মানিলোঁ। নেক্সট কথাটো হৈছে যে কৈছে যে আমাৰ সেনাবাহিনী নিযুক্তি দিবৰ কাৰণে মানুহ নাই। বন্ধু বান্ধৱীসকল, প্ৰথম কথাটো কৈছোঁ যে, এতিয়া মই ছিৰিয়াছলি কথা কৈছোঁ যে, বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো দেখিছে, যদি এজন সেনাবাহিনীৰ চাকৰি ওলায়, অৰ্থাৎ আপোনাৰ যি চাকৰিয়ে নহওক, আপোনাৰ সেয়া পুলিচেই হওক বা সেয়া আৰ্মীয়ে হওক বা সেয়া আপোনাৰ যি চাকৰিয়ে নহওক, যদি 10-20টা পদ খালী থাকে আৰু 10-20টা পদৰ কাৰণে যদি আপোনাৰ ইণ্টাৰভিউ লোৱা হয়, আপোনালোকে বন্ধু বান্ধৱীসকল দেখিছে তাত 1,000জন মানুহ গৈ উপস্থিত হয় ইণ্টাৰভিউ দিবৰ কাৰণে। গতিকে বন্ধু বান্ধৱীসকল, তেনেক্ষেত্ৰত কৈছে যে সেনাবাহিনী নিযুক্তি হ'বৰ কাৰণে মানুহ নাই আমাৰ অসমত বা আমাৰ ভাৰতবৰ্ষত, সেনাবাহিনী নিযুক্তি হ'বলৈ মানুহ নাই বুলি তেওঁলোকে কৈছে। গতিকে বন্ধু বান্ধৱী ভাবক যে 10টা পোষ্টৰ এগেইনষ্টত যেতিয়া 1,000জন মানুহ ওলায়, তেনে কিয় সেই 60,000 মানুহৰ কাৰণে মানুহ নোলাব? যদি সেই 60,000 মানুহ যদি আপুনি পোষ্ট যদি একেবাৰে যদি আপোনালোকে অ'পেন কৰি দিয়ে, তেন্তে কিয় সেই কিমান আছে আমাৰ ভাৰতত মানুহ, কিমান এটা সোণহাৰ, কিমান এটা ফিজিকেলি কিমান ভাল মানুহ আছে যিবোৰে নেকি তেওঁলোকে দেশৰ কাৰণে কৰিব বিচাৰে? গতিকে এনেবোৰ নীতি কৰাতকৈ আমাৰ যিবোৰ নেকি পদ খালী আছে, সেইবোৰ পদত
চাকৰিয়ালক নিযুক্তি কৰিবলৈ চেষ্টা কৰক। অৰ্থাৎ আমাৰ অসমৰ কিমান নিবনুৱা পৰি আছে, আমাৰ নিজৰ ঠাইতে কিমান মানুহ পৰি আছে, বছৰ বছৰ ধৰি ইণ্টাৰভিউ দি আছে, দৌৰি আছে, ইত্যাদি কৰি আছে, কিন্তু পোৱা নাই। আটাইতকৈ মেইন কথাটো হৈছে যে চাকৰি নোপোৱাৰ মেইন কথাটো হৈছে আজিকালি দুৰ্নীতিৰ কাৰণে, দুৰ্নীতি ভ্ৰষ্টাচাৰৰ কাৰণে। বন্ধু বান্ধৱীসকল, আজিকালি আপুনি এটা চাকৰি কৰিবলৈ গ'লে আপুনি পকেটত আপুনি অতি কমেও 5 লাখ টকা ভৰাই থ'ব লাগিব, কাৰণ আপুনি টেবুলৰ তলেৰে ডাঙৰ ডাঙৰ মানুহক আপুনি পইচা দিলেহে চাকৰি হ'ব। গতিকে তেনে ক্ষেত্ৰত 60,000 পোষ্ট খালী নহৈ কি হ'ব? বন্ধু বান্ধৱীসকল, আপোনালোকে নিজে চিন্তা কৰক, তেনে ক্ষেত্ৰত 60,000 কি 1 লাখ পোষ্টটো খালী হৈ থাকিব। গতিকে বন্ধু বান্ধৱীসকল, যদি আপুনি চাকৰি কৰিম বুলি ভাবিছে, আজিৰ পৰাই আপুনি দৌৰিবলৈ আৰম্ভ কৰক, আপুনি হাৰ্ড ৱৰ্ক কৰিবলৈ আৰম্ভ কৰক। এই নীতিটো এতিয়ালৈকে প্ৰচলন কৰা নাই বা এই নীতিটো কাৰ্যকৰী কৰা নাই, কিন্তু কাৰ্যকৰী যে নকৰিব তাৰো কোনো মানা নাই। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকক এটা নিউজ দিবলৈ আছিলে, গতিকে নিউজটো দিলোঁ। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, আৰু যদি মোৰ ভিডিঅ'লৈ নতুন কৰিছে প্লিজ তেওঁলোকে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।